হেলো ফেমিলি, আশা কৰিছো আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ হ'ব, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আজিৰ ভিডিঅ'টো হ'ল মানে আপোনালোকে যদি 2023 বৰ্ষত আৰু 2024 বৰ্ষত চৰকাৰী তলতৰ এপ্লাই কৰিছিলে, কিয়নো আপোনালোকে যিসকলে মানে 2023 বৰ্ষত এপ্লাই কৰিছিলে তাৰপৰা 100-80% লোকে টকাসমূহ লাভ কৰিছে, কিন্তু তাৰপৰা 20% লোকে আৰু 2024 বৰ্ষত যিসকলে এপ্লাই কৰিছিলে তেওঁলোকে এতিয়াও এটকাও লাভ কৰিব পৰা নাই চৰকাৰী টয়লেটৰ ফালৰ পৰা। সেইবাবে আপোনালোকৰ এই ভিডিঅ'টো আপোনালোকে বহুতেই ইম্পৰ্টেণ্ট। আপোনালোকে আপোনালোকৰ মানে পাছবুক, আধাৰ কাৰ্ড, পান কাৰ্ড লিংক আছে নাই, এইসমূহ আপোনালোকৰ ভালদৰে এবাৰ চেক কৰিব। তাৰে ভিতৰত আপোনাৰ মেইন প্ৰব্লেমটো হ'ল আপোনাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰটো আপডেট হৈছে নাই, সেইসমূহ আপডেটৰ লগত আজিৰ এই ভিডিঅ'টো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰিব। যি নহওক আমিতো সকলোসমূহ এই কাম মোবাইলৰ জৰিয়তে বা লেপটপৰ জৰিয়তে কৰিব নোৱাৰিম, আপোনালোকে বেংকত গৈও কিছুমান কাম কৰিব লাগিব। সেইবাবে আজিৰ এই ভিডিঅ'টো মাত্ৰ আপোনালোকক দেখাম যে কেনেকৈ আপোনাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰটো আপডেট দিব। সেইবাবে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ কৰিব, UIDAI বুলি আপোনালোকে চাৰ্চ কৰিব, যোনটো প্ৰথম লিংক হ'ব সেই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাপৰে ইয়াত আপোনালোকৰ কেইবাখনো ভাষা আহি যাব, আপোনালোকে তাৰ পৰা যিকোনো এখন ভাষা ছিলেক্ট কৰিব লাগিব। মই ইংলিছটো কৰি লৈছোঁ। ভাষাখন ছিলেক্ট কৰাৰ পিছত আপোনালোকে এনেকুৱা পষ্টাৰ এটা আহিব, আমি আপোনালোকে ইয়াত ক্লজ বুটন এটা পাব, তাত ক্লজ কৰি দিব। তাৰপিছত আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যায় আপোনালোকে ইয়াত চাব ভেৰিফাই আধাৰ, আপোনালোকে তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আহি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, ভেৰিফাই ইমেইল মোবাইল, আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত কেইবাখন অপশ্যন চাব পাইছে। আপোনালোকে প্ৰথমে আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো এই বক্সত ফিল কৰি দিব, তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংকটো মোবাইল নম্বৰটো ইয়াত দি দিব, তাৰপিছত এই কেপচাটো আপোনালোকে ইয়াত দি দিব। দি পেলাই আপোনালোকে চেণ্ড অটিপিত কৰিলে আপোনালোকৰ চাব পৰা এনেকুৱা এটা আহিব, মোৰটো অলৰেডি মানে মোৰটো ভেৰিফাই কৰা হ'ল আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰটো, সেইবাবে মোৰটো এনেকুৱা আপোনালোকৰ চাব পাৰে। মই পুনৰ চেণ্ড অটিপিত ক্লিক কৰি আপোনালোকক দেখাইছোঁ, চাব পাৰে অলৰেডি ভেৰিফাই উইথ ইয়াৰ ৰেকৰ্ডছ, মানে মোৰটো ভেৰিফাই হৈ গ'ল। যদি ভেৰিফাই নহয় তেন্তে আপোনালোকে চেণ্ড অটিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইলত এটা অটিপি আহিব, তাৰপিছত এনেকুৱা এটা বক্স আহিব, আপোনালোকে সেই বক্সত আপোনালোকে অটিপিটো ফিল কৰি দিব। ফিল কৰি জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যন আহিব, অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰটো আপডেট হৈ যাব। জাষ্ট আপোনালোকে ইমানটো কৰিব লাগে। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।